নমস্কাৰ বন্ধু বান্ধৱী সকল, আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে। ময়ো ভালে আছোঁ বাৰু, ভগৱানৰ কৃপাত, আপোনালোকৰ কৃপাত। আৰু আজি আপোনালোকৰ বাবে সেই বিশেষ ভিডিঅ'টো লৈ আহিছোঁ, যিযোৰ কাপোৰ আপোনালোকে খুব বেছি মৰম দি আছে ৰিলছত। আৰু সেই কাপোৰযোৰ কেনেকৈ বনাইছিলোঁ আপোনালোকক আজি ভিডিঅ'টো দেখাই দিম। ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু মৰম দিব। যদি ভিডিঅ'টো চাই ভাল পাইছে, লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব, ফেচবুক পেজটো ফ'ল' কৰি ল'ব।